हेलो गाइज वेलकम बैक टू माय चैनल की खबर सकोरे आशा करूँ सब भले आसे थंबनेल और टाइटल तो पढ़ी सके गम पासे आज मैं कि बनाम है आज मैं टुपुला भातर केनेके बनाय हेटुए देखाम भिडिओत देखिसे ने मैं बनवा टुपुला तो किमान धुनिया होय आसे देखिबोले गुल गुल मैं बारु लास्टत एतु खुली देखाम एकेबारे एटा इयात मैं बाहिरते जुई धरि लैछु कारण सया दिया भात बनाले माने टुपुला भात बनाले माने प्राय बाहिरते बनुवा होय भितरत कारण गेसत इमान डांगर जतन उठाबो नोवारी तो हेतु कारणे आमी एया बाहिरते बनाओ एतु इयात केरोसिन तेल ढालि लैछु जुई कुआ जलाबोले जुई तो धरि लवा होल इतिया मैं सौ तो बहाबर कारणे एटा कि होय इयार नाम तो मैं नेजानो एटा सौ तो बहाय ललु सौ तो आधा पानी दिम आरु फुलके पानी दिया ना आधा दिसु तार पिछे ए बात लगा खराही तो दरकार हबो आरु चाउल खिनि लाही चाउल लबो आमी एखिनि खांति लाही चाउल तो यूज करा नाय कारण आमार इयात पाबले नाय हलम किन्तु एतु लाही चाउले होय स्टिकी राइस तो हेतु गुटे राति तो तियाय थुआ होइसिले राति मय तियाय थैसिलु 3.5 केजि मान तियाइसिलु सागे तार पिछे एतु इटा मय काली राति तिवा इटा मय ভালকে ধুই লৈছো राती चाउल खिनि तियाउते मय धुइ लुआ नासिलु हेतु कारणे एतियाय मय 4 बार मान ভালকে ধুই লম আপোনালোকেও ভালকে ধুই লব 4-5 बार मान जदि नुधुआके तियाय मय खिनि ভালকে ধুই লৈছো এতিয়া আৰু আমাক দৰকাৰ হ'ব এই কিটাক এই কিখন কাপোৰ হয় কিখন গুটা কৰি লুৱা হৈছে কিহৰ কাৰণে দৰকাৰ হ'ব মই দেখাই আছো আৰু মই এটা খৰাহিটো লৈ লৈছো এটা চাউলখিনি ইয়াত টুকি লম অলপ টাইমৰ কাৰণে পানীখিনি জুৱালেকে আৰু পানীখিনি জুৱালেকে টুকি লম ইয়াতে চাউলখিনি টুকি হৈ যোৱাৰ পিছত মই এটা চৌটোত চাউলখিনি বহাই দিলোঁ অলপ আগতে যে কাপোৰকেইখন দেখুৱাইছিলোঁ সেই কাপোৰকেইখন ইয়াত বান্ধিবৰ কাৰণে দৰকাৰ হ'ব এনেদৰে আৰু এইকেইটা এই কাপোৰকেইখন অলপ টাইটকৈ বান্ধিব লাগে আৰু গেঞ্জি পুৰণা গেঞ্জি হ'লে মানে বেছি ভাল হয় বান্ধিবৰ কাৰণে আমি এইকেইটা পুৰণা গেঞ্জি লৈছোঁ এনেদৰে মানে এইটো কি কাৰণে বান্ধে যে পানীখিনি উতলোতে ভাপটো চিধা চাউলখিনিত যাবৰ কাৰণে বান্ধে যদি এইকেইটা এইকেইখন বান্ধি নিদিয়ে তেতিয়া ভাপটো বাহিৰলৈ যায়গৈ আৰু চাউলকেইটা ভালকৈ নুফুটে নিসিজে চাউলকেইটা এতিয়া মোৰ ইয়াত 10 মিনিটমানৰ পিছতে এতিয়া মই হেৰি কৰি চাইছিলোঁ তেতিয়া চাউলখিনি অলপ অলপ ওপৰ ওপৰ ছাইডখিনি ধুনীয়াকৈ ফুটিছে কিন্তু মাজৰখিনি ফুটা নাই তাৰপিছত এই 10 মিনিটৰ পিছত ইয়াত গৰম পানী ঢালি দিয়া হৈছে গৰম পানী ঢালি থাকিব লাগিব 10 মিনিটৰ মূৰে মূৰে কাৰণে চাউলখিনি পুৰণা হয় এবছৰ নে দুবছৰ পুৰণা চাউল সেইটো কাৰণে গৰম পানী ঢালি থাকিব লাগিব নতুন চাউল হ'লে মানে দৰকাৰ নাই পানী ঢালিবলৈ এবাৰ ঢালিলে হৈ যাব এতিয়া মই মানে 3-4 বাৰমান ঢালিব লাগিব এইটো প্ৰচেছ কৰিব লাগিব গৰম পানীখিনি দিয়াৰ পিছত ইয়াত চামুচখনে অলপ উলট পালট কৰি দিব লাগে চাউলখিনি তলৰখিনি ওপৰত ওপৰখিনি তলত মোৰ কিন্তু এতিয়া চাউল অলপ বেছি হ'ল সেইটো কাৰণে উলট পালট কৰিবলৈ দিগদাৰ হৈছে এতিয়া ঢাকনি মাৰি থৈ দিম আকৌ যদি চাউলখিনি নুফুটে নেক্সট টাইমতো তেতিয়া আকৌ গৰম পানী ঢালিম 2-3 বাৰ আমি ঢলা হ'ল কিন্তু মই ভিডিঅ'ত নেদেখুৱালোঁ কাৰণ ভিডিঅ'ত অলৰেডি বহুত দীঘল হৈ গ'ল আৰু আমি ভাতখিনি বান্ধিম এইখন পাতত এইখন আমি কৌপাত বুলি কওঁ চবৰ ভাষাত বেলেগ বেলেগ হ'ব পাৰে কিন্তু আমি কওঁ এখন কৌপাত কলপাতো নহয় কৌপাত বুলি কওঁ এনেকুৱা ধৰণৰ আহে পাতখন বৰ ধুনীয়া এতিয়া পাতখিনি ধুনীয়াকৈ ওপৰফালে তলৰফালে মচি মচি ডলাখনত পাৰি ল'ম তাৰপিছত ভাতখিনি এই পাতকেইখনৰ ওপৰতে থমহি পাতকেইখন ধুনীয়াকৈ মচি কিনে ছেট কৰি লোৱাৰ পিছত ভাতখিনি ইয়াতে ঢালি দিম এতিয়া অলপ ঠাণ্ডা হ'বৰ কাৰণে কিন্তু এই কামটো বহুত ৰিস্কি হয় কাৰণ ভাতখিনি গৰম হৈ থাকে তাতে খৰাহিটোও গৰম অলপ গ্লভছ ব্যৱহাৰ কৰিলে ভাল হয় আমাৰ গ্লভছ ব্যৱস্থা কৰা নহ'ল হাতে কৰিলোঁ ভাতখিনি জাষ্ট হাতে চুব পৰা সমান ঠাণ্ডা হ'ব লাগে তাৰপিছত গুলটো বনাব লাগে ভাতৰ লাডুটো বনাব লাগে পাতে দুখন পাত লয় এতিয়া দেখিছেনে কেনেকৈ গুলটো বনাইছে এনেকৈ দুখন হাতে দবাই দবাই গুলটো বনাইছে
কিন্তু এইটো কামত অলপ সোনকালে কৰিব লাগে কাৰণ ভাতখিনি ঠাণ্ডা হৈ গ'লে মানে কেতিয়াবা কেতিয়াবা মানে টোপোলাটো এই গোলটো লাডুটো ভালকৈ নহয় আৰু হাতত পানী লগাই লগাই কৰিব লাগে ঠাণ্ডা পানী লগাই লগাই পানী বাতিটো ওচৰতে থৈ ল'ব লাগে কিন্তু আমাৰ টেবুলখন সৰু হ'ল সেইটো কাৰণে অলপ ফাষ্ট কৰিব লাগে তেতিয়া সোনকালে টোপোলাটো ছেট হৈ যায় নহ'লে মানে ঠাণ্ডা হৈ যোৱাৰ পিছত ভালকৈ ছেট নহয় মই অলপ লাহে লাহে কৰোঁ নোৱাৰোঁ ইমান ফাষ্ট কৰিবৰ কাৰণে পাতবোৰ এইবোৰ ভাল নহয় পাতবোৰ ইমান কিন্তু এনেকৈ টোপোলাটো বান্ধোতে এটা ছাইডত সোমাই যায় ভাতত নালাগেগৈ বেয়া ছাইডটো নাই এইটো এইটো ডাঙৰ হৈছে বহুত ডাঙৰ হৈছে ইমান ফাষ্ট কৰিব লগা হৈছে কিন্তু মই ইমান ফাষ্ট নোৱাৰোঁ টোপোলা ভাত বনালে একদম খৰ হ'ব লাগিব তেতিয়াহে টোপোলা ভাত ভাল হ'ব খৰ নহ'লে মানে টোপোলা ভাত ভাল নহ'ব যিমান পাৰে সিমান ফাষ্ট হ'ব লাগিব কিন্তু মই এইটো কামত একেবাৰে শ্ল' মাৰ এফালে দুটা তিনিটা লাডু হৈ গৈছে মই বান্ধিবই পৰা নাই এইবোৰ পাতবোৰ পাবলৈ বহুত কষ্ট হয় অৰুণাচলত এইটো পাতটো পায় অসমত পায় যদিও চাগে এখনতে 5 টকামানকৈ বিক্ৰী কৰে নেকি এইখিনি এই পাতখিনি আমাৰ বৰমাহঁতে নতুনকৈ অৰুণাচলৰ পৰা আনি ৰুইছিলে ভালকৈ হোৱাই নাই কোমলীয়া কোমলীয়া মই তথাপিও লৈ আনিলোঁ আৰু ভিডিঅ' এটা বনাওঁ বুলি আৰু খাবলৈও মন গ'ল চবে গোটেই ঘৰৰ মানুহখিনিয়ে খালোঁ আমি সেইদিনাখন ভাত আৰু অৰুণাচলত যোনটো টোপোলা ভাত বনায় তাৰ টেষ্টটো অলপ বেলেগ পাব কাৰণ তাহাঁতৰ চাউলটো বেলেগ থাকে তাহাঁতৰ ভাষাত কি বুলি কয় নাজানো কিন্তু আমি সেই চাউলটোক খামটি লাহি বুলি কওঁ তাৰপিছত আৰু আমাৰ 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 যোনটো চাউল হয় সেইটো আমি জাহেঙা চাউল বুলি কওঁ জাহেঙা চাউল বুলি কওঁ কিন্তু গাঁওখনৰ প্ৰতি নামবোৰ বেলেগ বেলেগ থাকে কিন্তু এই চাউলটো মানে টোপোলা ভাতৰ কাৰণে বহুত ভাল হয় কিন্তু অৰুণাচলত বনোৱা চাউলটো নহয় বাৰু কিন্তু তথাপিও টোপোলা ভাত ধুনীয়াকৈ হয় সেই চাউলটো আমাৰ গাঁৱত নতুনকৈ এঘৰ মানুহে আনি ৰুইছেহে এইবছৰ এতিয়া নেক্সট বছৰকৈ আমাৰ ঘৰটো ৰোৱা কথা আছে সেইটো খামটিলাহি আপোনালোকেও যদি টোপোলা ভাত খাই ভাল পায় আপোনালোকে শিকি লওক গেছতো বনাব পাৰিব গেছত বনালে কমকৈ পাৰিব যতনবোৰ কাৰণ গেছত বেছি হেভি যতন উঠাব নোৱাৰি জুইতহে পাৰি কুকাৰতো বনাই খাব পাৰে আপোনালোকে এইটো চাউল ষ্টিকি ৰাইচ হ'লেই হ'ল বা পাতটো এনেকৈ পালেই হ'ল আৰু এনেকৈ বান্ধিব মই দুটা ষ্টাইলত বান্ধিবলৈ জানো অকল এনেকৈ এটা ছাইডত আনি এটা ছাইডত নাজানো আৰু কিবাকিবি কৰি দিওঁ আৰু তেনেকৈ এইটো বন্ধাটো ভালকৈ চাই লওক এফালে এটা ছাইড মই এতিয়া তলফালে লৈ আনিম তাৰপিছত ইটো ছাইডটো এনেকৈ ফ'ল্ড কৰি ল'ম ভিতৰ ছাইডে ফ'ল্ড কৰি তলৰ হেৰিটো টানি দিম দেখিছেনে কিমান ধুনীয়া হৈছে টোপোলাটো গোল খোলোতেও একে গোলেই থাকিব যেতিয়া টোপোলাটো খুলি দিম আমি তেতিয়াও একেভাগে গোল ভাগেই থাকিব আমাৰ পাতখিনি কোমলীয়া যে বান্ধোতে বহুত প্ৰব্লেম হৈছে ভিতৰ ছাইডে ফ'ল্ড কৰিব ফ'ল্ডটো কৰোঁতে ভিতৰ ছাইডে কৰিব এইটো দেখিছেনে ধুনীয়া হৈছে পাৰফেক্ট হৈছে এইটো আমাৰ এতিয়া পাত শেষ হৈছেগৈ মাৰ লগত পাতৰে কথা পাতি আছোঁ পাত নাইকিয়া হৈছেগৈ আৰু এইটো অকণমান বান্ধোতে অকণমান গণ্ডগোল কৰিলে মায়ে লাডুটো বনাওঁতে এইটো ভাঙি ভাঙি গৈছে মই তথাপিও বান্ধি দিছোঁ ঘৰৰ মানুহে খাম আৰু আলহী আহিলে ভালকৈ বনালোঁ হ'লে এইটো এনেকৈ এতিয়া বান্ধি দিম পাতখন ফাটি থাকিলে তথাপিও মই যোগাৰ কৰি দিছোঁ আৰু ঘৰৰ মানুহেই খাম হ'ব দিয়ক বুলি আমাৰ টোপোলা ভাত বনাই ৰেডি হৈ গ'ল বাকী ভাত বহুত বাকী থাকি গ'ল পাত আমাৰ নুজুৰিলৈকে পাত বহুত কম আছিলে বৰমাহঁতৰ ঘৰৰ পৰা অনা তাতে গোটেই পাতবোৰ কোমলীয়া কোমলীয়া বুঢ়া পাত এখনো নাই বুঢ়া পাত আছে যদিও গোটেই ফাট পাতবোৰ ফটা এইকেইটা বনাই হৈ গ'ল আমি এতিয়া গোটেই ঘৰৰ মানুহখিনিয়ে একেলগতে ভাত খাম টোপোলাটো কিমান ধুনীয়া হৈছে দেখিছেনে বহুত ধুনীয়া হৈছে টোপোলাকেইটা এইটো চাওক গোল হৈ আছেনে পাতখন সৰু টোপোলাটো ডাঙৰ
যদি মোৰ ভিডিওটো চাই ভাল পালে তেতিয়াহলে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু এটা লাইক কৰি দিব দিনত ভাত খোৱা পিছত আকৌ ৰাতিও থাকি গ'ল এতিয়া ৰাতি খাম।